হঠাৎ চৰ্চাত এখন ধাবা ধাবাত ভিৰ গ্ৰাহকৰ বলিউডৰ ষ্টাৰৰ পৰা ৰাজনৈতিক নেতালৈ সকলো আহিছে এই ধাবাখনলৈ কত কিয় আৰু কেনেকৈ হঠাতে চৰ্চালৈ আহিছে বাবাকা ধাবা নামৰ এই শীৰ্ষক ধাবাখন বাবাকা ধাবা এতিয়া দেশজুৰি চৰ্চাত এইখন ধাবা দিনে দিনে বৃদ্ধি পাইছে এতিয়া গ্ৰাহকৰ সংখ্যা বলিউডৰ বহু নামী দামী তাৰকাৰ বাবেও বাবাকা ধাবা এতিয়া তেনেই আপোন কাৰণ এই ধাবাখনৰ গৰাকী আৰু ধাবাখনৰ গৰাকীৰ এটা ভাইৰেল ভিডিঅ' অখিদীপৰ কান্তা প্ৰসাদ পত্নীৰ সৈতে দুয়ো নিতৌ পুৱা 6:30 বজাৰ পৰা ব্যস্ত হৈ পৰে ধাবাখনত কিন্তু আপুনি শুনি আচৰিত হ'ব এই বৃদ্ধ দম্পতীৰ দৈনিক উপাৰ্জন মাত্ৰ 80 টকা তথাপিও জীৱন যুদ্ধত হাৰ নামানি দাৰিদ্ৰৰে সহবাস কৰি গৈছিল দুয়োজনে আৰু জীৱনৰ বিয়লি বেলাত তেওঁলোকে পাই থকা যন্ত্ৰণাৰ কথা এদিন এইদৰে কান্দি কান্দি প্ৰকাশ কৰিছিল কান্তা প্ৰসাদে তাৰ পাছতেই ভাইৰেল হৈছিল ভিডিঅটো ৰোয়ে মত বিলকুল মত ৰোয়ে কোনো টেনচন নাই ওপৰৱালা আপকে সাথ হে ভেজ দিয়া উছনে মেৰকো আপকে লিয়ে বিলকুল মত ৰোয়ে ভাইৰেল ভিডিঅটোৰ পাছতেই বলিউডৰ চেলিব্ৰিটি তাৰকাসকলে এজন এজনকৈ সকলোৱে বিভিন্ন প্ৰকাৰে সহায়ৰ বাবে আগুৱাই আহিল কান্তা প্ৰসাদৰ সুনীল শেট্টী ৰবীনা টেণ্ডন সোনম কাপুৰ সারা ভাস্কৰৰ দৰে বহু জনপ্ৰিয় তাৰকা এতিয়া বাবাকা ধাবাৰ পুনৰ উদ্ধাৰৰ অভিযানত ৰবীনা টেণ্ডনৰ টুইট সকলো প্ৰকাৰে তেওঁ সহায় কৰিব কান্তা প্ৰসাদক তেওঁ ছ'চিয়েল মিডিয়া হেণ্ডেলত কান্তা প্ৰসাদৰ সহায়ৰ বাবে অভিযানো চলাব ৰবীনা টেণ্ডনে মালপিয়া নগৰত থকা বাবাকা ধাবাৰ সন্দৰ্ভত ছ'চিয়েল মিডিয়াত এইদৰে ভাইৰেল হৈ পৰাৰ পাছতেই হেচটেগ বাবাকা ধাবা কেম্পেইন আৰম্ভ হৈছে সমগ্ৰ দেশৰ সকলো নামী দামী তাৰকাৰ এতিয়া প্ৰতিযোগিতা কান্তা প্ৰসাদক সহায় কৰাৰ লকডাউনৰ কালত পানীত হাঁহ নচৰা অৱস্থা হৈছিল কান্তা প্ৰসাদৰ বিলকুল মত ৰোয়ে কোনো টেনচন নাই ওপৰৱালা আপকে সাথ হে ভেজ দিয়া উছনে মেৰকো আপকে লিয়ে কান্তা প্ৰসাদৰ ডুবন্ত নাও এতিয়া পাৰলৈ আনিবলৈ লাইন লাগিছে তাৰকাৰ এয়া নিঃসন্দেহে ভাল খবৰ ব্যুৰো ৰিপৰ্ট নিউজ লাইভ